Hi guys, मैं बस मैं अपना लोगों का जी जोशलों के ऊपर वीडियो दिखले गए सो मैं जो एमा धोरी मैं जोशल लोग काम करिया सो उधर काम कोई थोका कि भले लगे किंतु इतिया ने को हॉल जे अपडेट জোশেল একাউণ্টটো আপডেট কৰিবলৈ এতিয়া আপডেট কৰিলোঁ। আপডেট কৰাৰ পাছত মোৰ একাউণ্টটো অ'পেন হোৱা নাছিল, অ'পেন হোৱা নাছিল, কিন্তু অ'পেন কৰিবলৈ কিছু প্ৰব্লেম হৈছিল। প্ৰথমতে মই বুজি পোৱা নাছিলোঁ আৰু মোৰ টীমেও, মোৰ যি টীম আছে সেই টীমত থকা সদস্যসকলেও বুজি পোৱা নাছিলে। যাৰ কাৰণত মোৰ এই ভিডিঅ'টো আজি দিবলগীয়া হ'ল। ঠিক আছে, মই জোশেলৰ ওপৰত আপোনাৰ ভিডিঅ'টো আজি কৰিব গৈ আছোঁ। আপোনাৰ যদি একাউণ্টটো অ'পেন কৰিব পৰা নাই তেতিয়াহ'লে আপোনাৰ প্ৰথম সময়ত যিটো মেইল আহিছিল জোশেলৰ দ্বাৰা, সেই জোশেলৰ মেইলটো আপুনি চাই কেনে আপোনাৰ নতুনকৈ আপোনাৰ যিটো আইডি পাছৱৰ্ড আছে তাত আপুনি আপোনাৰ অ'পেনটো ৰিঅ'পেন কৰিব পাৰিব। ৰিঅ'পেন কৰিবলৈ আপোনাৰ প্ৰথমতে পিনটো মাৰিবলৈ, পিনটো মৰাৰ সময়ত আপুনি এটা কথা মনত ৰাখিব যাতে আপোনাৰ পিনটো মৰাৰ সময়ত কোনো ডাবল ক্লিক নহয়, নহ'লে তোমাৰ পিনটো নতুনকৈ মাৰিব লাগিব। ইনভেলিড পিন দেখা পিন ইনভেলিড পাছৱৰ্ড বুলি ক'ব। ঠিক আছে, মই আপোনাক দেখাই দিলোঁ, মই আপোনাৰ হৈ গ'ল। মই এতিয়া লগ ইন কৰিব গৈ আছোঁ, লগ ইন কৰি দেখাইছোঁ মোৰ পিনটো ভুল হৈছিল, গতিকে মোৰ পিনটো ভুল হোৱাৰ কাৰণে অ'পেনটো ৰিঅ'পেন নহ'ল। ইয়াত দেখাইছে ফেইল টু দ্য 255 ৰি কেপচা, প্লিজ ট্ৰাই এগেইন। গতিকে কোনো কথা নাই, মই এইটো আপোনাৰ আকৌ কৰি দিছোঁ। এইবাৰ চাওক, মোৰ আপোনাৰ মই শুদ্ধকৈ মাৰি দিলোঁ, শুদ্ধকৈ মাৰি দিয়াত মোৰ একাউণ্ট অ'পেন হৈ গ'ল। দেখিব পাইছে মোৰ পইচাত, মোৰ প্ৰফাইল পিকচাৰ দেখিবলৈ পাইছে, মোৰ নাম দেখিবলৈ পাইছে। ইয়াত আপোনাৰ মাই একাউণ্টত গৈ আপুনি আৰু পুনৰ আগৰ দৰে কাম কৰিব পাৰিব। আপোনাৰ যিটো মেইলত পিন আহিছিল সেই পিনটো মাৰি কিনে আনলক কৰি ল'লে হ'ল আপোনাৰ একাউণ্টটো। থেংক ইউ গাইজ, ভিডিঅ'টো ইমানেই আছিলে আজি। ভিডিঅ'টো যদি ভাল লাগিলে, আপোনাৰ যদি কিছু প্ৰব্লেম আছে আৰু প্ৰব্লেম যদি একাউণ্টটো খুলিবলৈ প্ৰব্লেম হৈ আছিল তেতিয়াহ'লে এই ভিডিঅ'টো চোৱা। আপুনি নতুনকৈ একাউণ্টটো আপোনাৰ অ'পেন কৰিব পাৰিব। গতিকে মই আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টোৰ পৰা বহুতখিনি লাভ হ'ব। আপোনালোকে মোৰ ভিডিঅ'টো চাই কিনে পালে মোক জনাব, কমেণ্ট কৰিব, তাকে মই আৰু আগলৈ ভিডিঅ' বনাবলৈ উৎসাহিত হ'ব পাৰোঁ। মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, মই এনেকুৱা বহুত আছে ভিডিঅ' মই আপডেট কৰি ৰাখিম। থেংক ইউ গাইছ।